মানে আমাৰ ছোৱালীজনীৰ ভেকচিন আহিছে বুলি কৈছে কচুৱা গাৰ্লছ হাই স্কুলৰ 4 তাৰিখে ভেকচিন ল'ব গৈছে। ভেকচিন লৈ পেলাই অহাৰ পিছত সন্ধিয়াৰ পৰা তাইৰ জ্বৰ জ্বৰ অকণ কমে বাঢ়ে কমে বাঢ়ে, তেনেকৈ যোৱাকালি সন্ধিয়াৰ পৰা এনেকুৱা বেছি হৈছে, ৰগ চক চব টানি থাকে, মুখেদি বিজল ওলায়, কিবা বেছি চিৰিয়াছ হোৱাৰ কাৰণে আমি কালি কচুৱা লৈ গৈছিলোঁ। ৰাতি ডক্টৰে কৈছে যে যদি কৰোণা ভেকচিন লোৱাৰ পৰা তেনেকুৱা হয় নহ'লে ঠিক নহ'ব, আৰু তেনেকুৱা ভেকচিনৰ পৰা যদি নহয় তেনেহ'লে ভাল হৈ যাব, নহ'লে আপোনালোকে নগাঁও লৈ যাব লাগিব। এতিয়া কি নগাঁও লৈ যাব দিছে? হয়, এতিয়া নগাঁও লৈ যাব, কালি ৰাতি নগাঁও লৈ যাব দিছে, আমি এতিয়া নগাঁও লৈ যাম। চৰকাৰক মই আহ্বান জনাইছোঁ, তেনেকুৱা ভেকচিন এইবিলাক ছোৱালীবিলাকক মাৰি আছে, এটা ভৱিষ্যত নষ্ট কৰাৰ চিষ্টেম এটা লৈছে নেকি চৰকাৰে, মোক কৈছোঁ, অনুৰোধ কৰিছোঁ যে এইবিলাক ভেকচিন আপোনালোকে বন্ধ কৰক, ভাল ভেকচিন প্ৰদান কৰক ছাত্ৰ ছাত্ৰীসকলক। যেতিয়া ভেকচিন দিছে আপোনালোকৰ অনুমতি লৈ দিছে? মই অনুমতি লৈ দিয়া নাই, ছাত্ৰবিলাকক কৈছে তোমালোকে ভেকচিন ল'ব লাগে, তোমালোকে আহি যাবা স্কুলত, কাৰো গাৰ্জেনে অনুমতি লোৱা নাই। মই আহ্বান জনাইছোঁ চৰকাৰক ভাল ভেকচিন প্ৰদান কৰক ছাত্ৰ ছাত্ৰী। কি হৈছিলে ঘটনাটো কওক? হেৰি হেৰি আপোনাৰ 4 তাৰিখত স্কুল গাৰ্লছ হাই স্কুলত ভেকচিন আহিছিলে, মোৰ ছোৱালী চেমিনা চেমিনা স্কুলত তাই ভেকচিন লৈছিলে। ৰাতি 4টা ৰাতি 7টা বজাৰ পৰা তাইৰ জ্বৰ জ্বৰ জ্বৰ, আজি 11 তাৰিখলৈকে জ্বৰ, 11 তাৰিখৰ পিছত সন্ধিয়া সময় 6টা বজাৰ পৰা তাইৰ মানে জ্বৰটো বেছি আৰু হাত ভৰি টানি থাকে, আৰু মানে কিবা কেনেকৈ কেনেকৈ কৰি কাঢ়ি কাঢ়ি তাই মানে বেহুচ হৈ যায়, বেহুচ হৈ যায়, আৰু মানে পাছত মুখেদি ফেনা আহে। তাৰপিছত মই কচুৱা হস্পিটেললৈ গৈছিলোঁ, হস্পিটেলত ছাৰে মানে চিকিৎসা অকণমান কৰিছে, কৰি কৈছে মানে আপোনাৰ ছোৱালীজো ইয়াত ভাল নহ'ব, নগাঁও লৈ যাওক, তাইৰ অৱস্থাটো একেবাৰে মানে চিৰিয়াছ বেছি। ডক্টৰে কৈছে নেকি ভেকচিন লোৱাৰ? অঁ, ডক্টৰে কৈছে ভেকচিন লোৱাৰ পৰা এনেকৈ হৈছে। কোন স্কুলত? কচুৱা গাৰ্লছ হাই স্কুলত। কোন ক্লাছত? ক্লাছ 10ত।